নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু গুৱাহাটী হাইকোৰ্টৰ নতুনকৈ পদ খালী হৈছে আৰু পদসমূহৰ ইনফৰ্মেশ্যনটো আপোনালোকে জানিবৰ কাৰণে যাব লাগিব আসাম জব নিউজ .com-ৰ ৱেবছাইটত গুচি যাব। তো আপোনালোকৰ যদি ৱেবছাইটটো এতিয়ালৈকে মোবাইলত বুকমাৰ্ক কৰা নাই তেতিয়াহ'লে বুকমাৰ্ক কৰি ৰাখিব আৰু মাজে মাজে চাই থাকিব, যিকোনো ধৰণৰ জব আপডেটবোৰ আপোনালোকে ইয়াত পাই থাকিব। আৰু আপোনালোকে মই ভিডিঅ' ডিছক্ৰিপশ্যনত এটা লিংক দি দিছোঁ, লিংকটোত আহি পিনি আপোনালোকে পেজটোত আহি যাব পাৰিব। ইয়াতে দেখা পাইছে গুৱাহাটী হাইকোৰ্ট ৰিক্ৰুইটমেণ্ট ল' ক্লাৰ্ক অনলাইন এপ্লাই, আৰু অনলাইন এপ্লাই লিংকটো আৰম্ভ হৈছে। তো যদি কোৱালিফিকেশ্যনখিনি মিলে তেতিয়াহ'লে আপোনালোকে ইয়াত ভালদৰে পঢ়ি চাব আৰু এপ্লাই কৰিব পাৰিব। ইয়াতে লিংক দি ৰাখিছোঁ। আৰু এপ্লাই ষ্টাৰ্ট হৈছে 1 জুলাই তথা আজিৰ পৰা ষ্টাৰ্ট হৈছে আৰু লাষ্ট ডেট হৈছে 15 জুলাই। তাৰপিছত আহিলে আপোনালোকৰ এডভাৰ্টাইজমেণ্ট ডিটেইলছটো আপোনালোকে ইয়াতে চাই ল'ব পাৰিব, ক্লিকত গৈ পিনি লিংক দিয়াৰ আছে। আৰু যদিহে কোৱালিফিকেশ্যনখিনি মিলে তথা এপ্লাই কৰোঁ বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে ইয়াতে এপ্লাই কৰা লিংক দিয়া আছে, ইয়াতে গৈ পিনি আপোনালোকে এপ্লাই কৰিব পাৰিব। আপোনালোকক মই অফিচিয়েল এডভাৰ্টাইজমেণ্টটো খুলি দেখাই দিছোঁ। এইটো হৈছে গুৱাহাটী হাইকোৰ্টৰ ফালৰ পৰা অহা এডভাৰ্টাইজমেণ্ট। এইটো আহিছে 24 জুন তাৰিখে আহিছে আৰু পোষ্টটোৰ নাম হৈছে আপোনালোকৰ ল' ক্লাৰ্ক। আৰু আপোনালোকে তাৰ মাহিলী আপোনালোকে চেলাৰি দিব 20,000 টকা চেলাৰি দিব। টোটেল পোষ্ট এটাই আছে ল' ক্লাৰ্কৰ। আৰু এপ্লাইটো 1 জুলাইৰ পৰা আৰম্ভ হৈছে, লাষ্ট ডেট হৈছে 15 জুলাই। আৰু জেনেৰেলসকলৰ বয়স দিছে 38, এছ চি 43, এছ টি পি আৰু এছ টি এছৰ 43 দিছে আৰু পি ডব্লিউ ডি প্ৰাৰ্থীসকলৰ 48 দিছে। তাৰপিছত আহিলে এডুকেশ্যন কোৱালিফিকেশ্যন তথা এলিজিবিলিটি ক্ৰাইটেৰিয়া। আপোনালোকৰ হৈছে গ্ৰেজুৱেট কৰা হ'ব লাগিব, ল' নাইবা ডক্টৰেট ডিগ্ৰী, নাইবা আপোনালোকৰ পষ্ট গ্ৰেজুৱেট ডিগ্ৰী থাকিব লাগিব ল'। যোনসকল কেণ্ডিডেটে ল' পাছ কৰিছে ল'ৰা ছোৱালী তেওঁলোকে এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকৰ লাগিব বাৰ অৰ হেভিং প্ৰফেচনেল এক্সপিৰিয়েঞ্চ। তো যোনখিনিয়ে পঢ়ি পিনি বাৰ নাইবা প্ৰফেচনেল হিচাপে আপোনালোকক কাম কৰি আছে বাৰবিলাকত ল' হিচাপে, তো তেওঁলোকেও এই পষ্টত এপ্লাই কৰিব পাৰিব। ঠিক আছে, প্ৰথমতে হ'ব আপোনালোকৰ ৰিটেন এক্সামিনেশ্যন হ'ব, ছেকেণ্ড ষ্টেজত হ'ব আপোনালোকৰ ভাইভা ভইচ হ'ব আৰু ইণ্টাৰভিউ হ'ব। ঠিক আছে, তো কোৱালিফিকেশ্যনটো নিশ্চয় আপোনালোকে গম পালে, যোনসকলে ল' পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। তো আপোনালোকে জানিব লাগিব আসামিজ ল্যাঙ্গুয়েজ। এপ্লাই কৰিবৰ কাৰণে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব, মই ইতিমধ্যে আপোনালোকক ক'লোঁ অনলাইন এপ্লাই কৰিব লাগিব, লিংক দিয়া আছে ৱেবছাইটত। তো আপোনালোকে ৱেবছাইটটো ভিজিট কৰিব, মই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দি ৰাখিছোঁ। তো এইটো আছিলে ইনফৰ্মেশ্যনটো। আপোনালোকে যদি কোনোবা ফ্ৰেণ্ডে ল' পাছ কৰা বুলি জানে আপোনালোকে তেওঁলোকলৈ ভিডিঅ'টো তথা পষ্টটো শ্বেয়াৰ কৰি দিব ফেচবুক হোৱাটছআপত। আৰু যদিহে যিকোনো ধৰণৰ জব আপডেটবোৰ পাই থাকিব বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষৰ বেল আইকনটো দবাই ৰাখিব, তেতিয়া যিকোনো ধৰণৰ আপডেটবোৰ আপোনালোকে পাই থাকিব। ঠিক আছে, আপোনালোকে যিকোনো ধৰণৰ জব আপডেটবোৰ কেতিয়াবা নটিফিকেশ্যন নাপালে আপোনালোকে চেনেলটোত আহি মাজে মাজে ভিডিঅ' ছেকশ্যনত যাব আৰু আপডেটবিলাক আপোনালোকে চাব পাৰিব। তো বহুতে নটিফিকেশ্যনখিনি পোৱা নাই কৈছে। তো এইখিনি আছিলে ইনফৰ্মেশ্যনটো, এতিয়ালৈ ইমানেই, ধন্যবাদ।